Hello everyone, আজি InExamৰ এই ক্লাছত আমি অভ্যাস নামৰ যিটো এটা সিৰিজ চলি আহিছে তাৰ অন্যটা ক্লাছ লৈ আহিছো আৰু সদায় নিচিনাকৈ আজি আমি কেইটা কোৱেশ্চন আলোচনা কৰিম 10টা কোৱেশ্চন আলোচনা কৰিম আৰু আজি অভ্যাস সিৰিজটোৰ মূল বিষয়টো হ'ব কি টপিকটো কি হ'ব হেয়া হৈছে ইণ্ডিয়ান পলিটি ঠিক আছে কোৱেশ্চন নম্বৰ 1 ৰ ফালে আগবাঢ়িছো the concept of basic structure of the constitution of India implies that certain features of the constitution are so essential to it that they cannot be abrogated or destroyed. Fundamental rights cannot be abrogated or taken away under any circumstances. The Constitution cannot be amended except by a referendum. The preamble of the Constitution cannot be amended as it is not a part of the Constitution. ঠিক আছে আৰু কোৱেশ্চন নম্বৰ 1 ৰ যদি আমি শুদ্ধ উত্তৰটো চাবলৈ যাও তেনে হলে কি হ'ব যে অপচন নম্বৰ A টো আমাৰ শুদ্ধ হৈ যাব এটা বেসিক স্ট্ৰাকচাৰ হয়নো কি এইটো বিষয়ে আমি যে চাবলৈ যাও তেতিয়া Constitution of India in Kesavananda Bharati case 1973 কোৱা গৈছিলে যে Constitution কিছুমান স্পেসিফিক টপিক বা কিছুমান স্পেসিফিক ফিলসফি কি হ'ব সেই বস্তুখিনি আৰ্টিকল যি কোনো এমেন্ডমেন্ট আৰ্টিকলৰ দ্বাৰা কেতিয়াও পাৰ্লিয়ামেন্টে তাক এমেন্ড কৰিব নোৱাৰিব কোন কেতিয়াও সেইখিনি বস্তু টাচ কৰিব নোৱাৰিব কাৰণ এইখিনি হৈছে কি the basic structure of the constitutions আৰু যদি আমি এই বিষয়কেইটা বিষয়তে চাবলৈ যাও কোনকেইটা বিষয়নো এই ইন্ডিয়ান কনস্টিটিউশনত বেসিক স্ট্ৰাকচাৰ বা মূল বিষয় বা যিখিনি বস্তু আমি যদি সাধাৰণ ভাষাত ক'বলৈ যাও ভেটি কাৰণ আমি এটা ঘৰ যেতিয়া এটা বনাও ভেটি কেতিয়া আমি ভাঙিব নোৱাৰো ঠিক আছে আমি হয়তো তাৰ ওপৰ তলা তাৰ নেক্সট তলাখিনি কি কৰিব পাৰো আমি ৰেনোভেট কৰিব পাৰো কিন্তু আমি ভেটি কেতিয়াও চুব নোৱাৰো হয় নে নাই ঠিক তেনেকৈ কোৱা হৈছে যে কনস্টিটিউশনৰ বেসিক স্ট্ৰাকচাৰ কিছুমান ভেটিৰ হেই কিছুমান ফিলসফি আছে বা আইডিয়া আছে যিখিনি কেতিয়াও পাৰ্লিয়ামেন্টৰ দ্বাৰা এমেন্ডমেন্ট কৰিব পৰা নাযাব এতিয়া ফৰ এক্সাম্পল যদি আমি বেসিক স্ট্ৰাকচাৰ চাবলৈ যাও বেসিক স্ট্ৰাকচাৰ যদি আমি চাবলৈ যাও তেনে হলে কি হ'ব আমাৰ ইন্ডিয়া কি হৈছে আ ডেমোক্ৰেটিক নেশন হয়নে ডেমোক্ৰেসি হৈ যাব তাৰ পাছত আৰু হৈ যাব ইন্ডিয়া ইজ আ কান্ট্ৰি অফ পজিটিভ সেকুলাৰিজম ঠিক আছে সেকুলাৰিজম ইয়াৰে হৈ যাব তাৰ পাছত ফেডাৰেলিজম হৈ যাব ইয়াৰে এইখিনি হৈ যাব কি বেসিক স্ট্ৰাকচাৰৰ কনসেপ্ট এনেকুৱা বহুত কেটা আছে রুল অফ ল আছে তাৰ পিছত সেপাৰেশন অফ পাৱাৰ আছে এইখিনি কোৱা হয় কি বেসিক স্ট্ৰাকচাৰ এটা বাকি যদি অপশনস খিনি চাবলৈ যাও তেনে হলে কিয় নহয় ফান্ডামেন্টাল ৰাইটস ক্যান নট বি abrogated or taken away under any circumstances আৰু আমি জানো যেতিয়া প্ৰেসিডেন্টৰ রুল পৰে বা এমাৰ্জেন্সি হয় তেতিয়া কি হয় তেতিয়া ফান্ডামেন্টাল ৰাইটস আমাৰ পৰা নোহোৱা হৈ যায় ঠিক আছে তেনেকৈ আৰ্টিকল 19 আমাৰ পৰা গুছি যায় তাৰ পাছত দিয়া কৈছে যে the constitution cannot be amended except by a referendum এটো নহয় কাৰণ আমি জানো আমাৰ কনস্টিটিউশনখন এমেন্ডমেন্ট কৰিব পাৰে কোনে পাৰ্লিয়ামেন্টে কৰিব পাৰে the preamble of the constitution cannot be amendment আৰু আমি জানো যে preamble of the constitution amendment হৈ গৈছে একবাৰ কেতিয়া হৈছে যেতিয়া 42nd constitution amendment act আহিছিলে ঠিক আছে 1976 আৰু এটো ইয়াতে কৈছে it is not a part of the constitution আৰু আমি জানো কেশৱানন্দ ভাৰতী কেছত কি কোৱা গৈছিলে যে preamble is a part of constitution ঠিক আছে এটা কোৱেশ্চন নম্বৰ 2 লৈকে আহিছো If a new state of Indian Union is to be created, which schedule of the constitution must be amendment? First, second, third, fifth. আৰু শুদ্ধ উত্তৰটো কি হ'ব? First হৈ যাব শুদ্ধ উত্তৰ। এতিয়া first schedule part 1 ত কি কোৱা গৈছিলে যে India that is a Bharat। এনেকে কোৱা গৈছিলে হয়নে নাই? আৰু এই first schedule-তে কি লিখা গৈছে যে যিমানখন ৰাজ্য আছে আমাৰ ইউনিয়ন টেৰিটৰি আছে সকলোৰে নেমস খিনি আছে ঠিক আছে সকলোৰে কি আছে নেমস আছে ইউনিয়ন টেৰিটৰিজ প্লাস ইউনিয়ন টেৰিটৰিজৰ নাম আছে আৰু কি আছে যিখিনি আমাৰ ৰাজ্য আছে সেইখিনি গটিখিনিৰে নাম দিয়া আছে তাৰ পাছত এই যিখিনি যদি কোনোবা এখন ৰাজ্যৰ নাম যদি হলনি কৰিব লগিয়া হয় বা কোনোবা এখন ৰাজ্য কবাৰ পৰা যদি কি কয় তাৰ যদি বাউন্ডাৰী চেঞ্জ কৰিব লগিয়া হয় এনেকুৱা ধৰণৰ যিখিনি আপা ইনক্লুডেড কৰিব লগিয়া হয় এইখিনি কি কোনটো শিডিউলৰ আন্ডাৰত আহে সেইখিনি হৈছে ফাৰ্স্ট শিডিউলৰ আন্ডাৰত আহে মই লিখি দিছো ইয়াতে বাউন্ডাৰী যদি চেঞ্জ কৰিব লগিয়া হয় নেমস যদি চেঞ্জ কৰিব লগিয়া হয় নিউ ষ্টেট যদি ইনক্লুড কৰিব লগিয়া হয় তেনে হলে ফাৰ্স্ট শিডিউলটোত কি বুলি কয় ইয়াতে ক্ৰিয়েট কৰিব লাগিব
Which of the following is or are considered to instruments of the government of India? Fundamental rights, DPSP, fundamental duties and preamble. আৰু শুদ্ধ উত্তৰটো হ'ব কি DPSP. এটা যদি আমি চাবলৈ যাওঁ instruments of instructions এটো ক'ত দিয়া গৈছিলে এটা গভৰ্নমেন্ট অফ ইণ্ডিয়া এক্ট 1935 ত আহিছিলে ঠিক আছে 1935 ত এই instruments of instructions include কৰা গৈছিলে আৰু তাৰ জৰিয়তে কোৱা গৈছিলে যে এটো কিছুমান ডিৰেকশনস আছিল কিছুমান কি আছিল যে কিছুমান এনেকুৱা ধৰণৰ নৈতিক কথা আছিল বা ডিৰেকশন আছিল যিখিনি বস্তু হেই যিখিনি পলিসি মেকারস আছিল ব্ৰিটিছৰ সময়ত তেতিয়া তেওঁলোকে এই বস্তুখিনি মানিছিলে বা ইন্ডিয়ান যিখিনি কনস্টিটিউশনৰ ক্ষেত্ৰটো যেতিয়া ইয়া বনোৱা গৈছিলে ইন্ডিয়ান কনস্টিটিউশন আমি জানো যে বেলেগ বেলেগ দেশৰ পৰা কি গৈছিলে গোটেইবোৰ কনস্টিটিউশনৰ পৰা ইনস্পিৰেশন লোৱা গৈছিলে বৰড কৰা গৈছিলে ঠিক তেনেদৰে গভৰ্নমেন্ট অফ ইণ্ডিয়া 1935 ৰ পৰা বৰড কৰা গৈছিলে আৰু তাৰ পৰা বৰড কৰা গৈছিলে কি ইনস্ট্ৰুমেন্টস অফ ইনস্ট্ৰাকশনস অৰ্থাৎ এই যে পলিসি মেকিং নেশন মেকিংৰ ক্ষেত্ৰত হওক বা ওয়েলফেয়াৰ ষ্টেটৰ ক্ষেত্ৰত যিখিনি ইনস্ট্ৰাকশনস বা ৰাইজৰ যিখিনি ভালৰ কাৰণে পাৰ্টিকুলাৰ কামবোৰ কৰিব লাগে সেই গোটেইখিনি বস্তু ইয়াতে 1935 ৰ ইনস্ট্ৰুমেন্টস অফ ইনস্ট্ৰাকশনত দিয়া গৈছিলে আৰু তাৰ পৰা অলপমান আগতে কোৱাৰ নিচিনাকে তাৰ পৰা কনস্টিটিউশনস মেকাৰছ সকলে কি ললে ইনস্পিৰেশন ললে বৰড কৰিলে আৰু তাক কি নাম দিলে ডিপিএসপি নাম দিলে ডিৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিসি ঠিক আছে আমি কি জানো যে ইয়াতে DPSP কি কোৱা হয় DPSP right to education যে right to education from 0 to 6 years কথা কোৱা গৈছে তাৰ পাছত laborers welfare কথা কোৱা গৈছে women's কি কয় pregnant women's তাৰ পাছত কি কয় বৃদ্ধ অৱস্থা বা মেন্টালি ডিজেবল পারসন ইভেন আমাৰ নেশনছৰ যিখিনি হেৰিটেজ সাইট আছে আমাৰ কি কয় ওয়াইল্ড লাইফ সেঞ্চুৰী আছে এই গুটেইখিনি বস্তু প্ৰটেক্টিভৰ কাৰণে কি ডিৰেক্টিভ দিয়া গৈছে ঠিক আছে It is question number 4 of alle. A deadlock between the Lok Sabha and the Rajya Sabha calls for a joint sitting of the parliament during the passage of ordinary legislation, money bill, constitution amendment bill. Yate moi likhi disu yate etu hobo 1, etu 2 আৰু এটো হৈছে 3 ঠিক আছে ইয়াতে দিছে ordinary legislation, money bill, constitution amendment bill. আৰু যেতিয়া ডেডলক হয় এটা প্ৰথমতে আমি কোৱেশ্চনস টু এটা ডিকোড কৰি লও ঠিক আছে ইয়াতে হদিছে আ ডেডলক মানে কি যেতিয়া ৰাজ্যসভা আৰু লোকসভাৰ যদি কিবা এখন বিলৰ ক্ষেত্ৰত তেওঁলোকৰ যদি হে বিল দুইখন সভাতে যদি স্থগিত হৈ আছে বা এটা যদি এখন বিলৰ ক্ষেত্ৰত দুইখন সভাই যদি কোনো ধৰণৰ নিৰ্দিষ্ট মতামত দিয়া নাই বা কি হৈ আছে বাৰবাৰ সেই বিলখন পাস হৈছে ৰিজেক্ট হৈছে এনেকুৱা যদি এটা সিচুৱেশনৰ কথা হৈছে তেতিয়া হিটো কি বুলি কোৱা হয় ডেডলকৰ কথা কোৱা হয় আৰু এই ডেডলকৰ ক্ষেত্ৰত যে দুয়োখন সদনে যাতে একেলগে আহে আৰু তাৰ কাৰণে যদি বিলখন পাস হয় তাৰ কাৰণে কোনে কল কৰে কোনে মাতে হেয়া হৈছে কোনে মাতে হেয়া প্ৰেসিডেন্টে মাতে ঠিক আছে ডেডলকৰ ক্ষেত্ৰত কোনে জয়েন্ট সিটিং কোনে মাতে হেয়া হৈছে প্ৰেসিডেন্টে ইয়াক মাতে তাৰ উপৰি কোৱা হয় যে এই যে জয়েন্ট সিটিং আকৌ হেতু কোনটো আৰ্টিকলত আছে আৰ্টিকল 108 ত ইয়াতে ইনক্লুড কৰা গৈছে হে ইতিয়া এনেকুৱা বিল কিছুমান হে প্ৰেসিডেন্টে জয়েন্ট সিটিংছৰ কাৰণে মাতিব পাৰে যিবোৰ বিলৰ ক্ষেত্ৰত দুইখন সদনৰে কি লাগিব মতামত লাগিব ঠিক আছে আৰু কোনখিনি বিল লাগিব যিখিনি বিল অকল লোকসভাৰ পৰাই যাতে ইনিশিয়েটেড নহয় হেনুকা ধৰণৰ বিল লাগিব তাৰ কাৰণে আমি জানো যে অকল অৰ্ডিনেৰী বিল আৰু ফাইনান্সিয়াল বিলৰ ক্ষেত্ৰত হে দুইখন সদনে কি কৰে ইনিশিয়েটেড কৰিব পাৰে আৰু তাৰ কাৰণে এই অপচন দুটা কি হ'ব মানি বিল আৰু কনস্টিটিউশন এমেন্ডমেন্ট বিল হ'ব কি ইয়াতে ভুল হৈ যাব আৰু কনস্টিটিউশন এমেন্ডমেন্ট বিলৰ ক্ষেত্ৰত কি হয় কেতিয়া জয়েন্ট সিটিং বহাব নোৱাৰে সেই কাৰণে এই অপচনটো ভুল হ'ব আৰু মানি বিল কিয় ভুল হ'ব কাৰণ মানি বিল ৰাজ্যসভাই ইনিশিয়েট কৰিব নোৱাৰে অকল কোনে পাৰে লোকসভাই পাৰে সেই কাৰণে জয়েন্ট সিটিং ইয়াতে বহাব নোৱাৰিব সেই কাৰণে এই অপচনটো কি হ'ব ভুল হৈ যাব আৰু ইয়াতে যদি অকল ফাইনান্সিয়াল বিল থাকিলে হয় category 1 and 2 তেতিয়াও যদি অপচনত থাকিলে হয় তেতিয়াও এটো শুদ্ধ হৈ গলে এটা অৰ্ডিনাৰি লেজিসলেশন কোড আছে অপচন নম্বৰ 1 ত আছে এটো হৈ যাব ইয়াৰে শুদ্ধ উত্তৰ Question number 5 What is the main objective of the 6 schedules of the Indian Constitution to protect the interests of the border state to provide the administrative of tribal areas
to preserve the language of India, to determine the powers between the center and the state. আৰু আমি জানো 6th schedule যেটো আমাৰ অসমৰ কাৰণে খুবেই ইম্পৰ্টেন্ট হয় প্লাস নৰ্থ ইষ্টৰ কাৰণে ইম্পৰ্টেন্ট হয় হেয়া হৈছে to provide the administration of tribal areas of the Assam, Mizoram, Tripura and Meghalaya. ঠিক আছে এটা যদি আমি বাকিখিনি ইয়াৰ যদি ইয়াৰ লগত যদি আনুষঙ্গিক যদি যিখিনি ফ্যাক্টস আছে আমি চাবলৈ যাও প্ৰথমতে আছে কি 6th schedule আছে ঠিক আছে 6th schedule আছে এতিয়া 6th schedule ক্ষেত্ৰত প্ৰথমতে আমি কি পালো চাৰিখন ৰাজ্য নৰ্থ ইষ্টৰ পৰা ইনক্লুডেড আছে A M T M ঠিক আছে আসাম মেঘালয় ত্ৰিপুৰা মিজোৰাম আৰু মই কালিও এটা ADRE ক্লাছত কৈছিলো যে এইটো বস্তু আপোনালোকে কেনেকে মণিপুৰৰ ক্ষেত্ৰত মনত ৰাখিব যে যিটো বস্তু যিখন ৰাজ্যৰ ওচৰত মানি আছে মণিপুৰ মণি আছে সেই বস্তুটো জুৱেলছ আছে সেই বস্তু আমি কেলে কি কয় তেওঁলোকক এটা এক্সট্ৰা কি হেয়া লাগে মানে কি বুলি কয় তেওঁলোকক এক্সট্ৰাকে কিছুমান ইনিশিয়েটেড তেওঁলোকক সেন্ট্ৰেলে কৰিব লাগে বা তেওঁলোকক এক্সট্ৰা স্পেশাল ক্যাটেগৰিজত ৰাখিব লাগে হেনেকে জাস্ট মনত ৰাখিলে আপোনালোকৰ এটো থাকিব যে বাকি দুখন MM কি আছিল আমাৰ নৰ্থ ইষ্টৰ মেঘালয় আৰু মিজোৰাম তো AM AMTM দুখন হেনেকে পৰি যাব বুজি পাইছে নে মানে যিটো মই জাস্ট এটা মনত ৰাখিবলৈ ট্ৰিক্স কৈ দিছো যে মণিপুৰৰ ক্ষেত্ৰত যদি মানি ওয়াৰ্ডটো আছে যাৰ বছৰ ওচৰত মানি থাকে হিহঁতক স্পেশাল প্ৰভিজনস বা স্পেশাল ক্যাটেগৰি কিয় লাগে অলৰেডি আছে হিহঁতৰ তো বাকি কিখনক আমি দিম এনেকে জাস্ট মনত ৰাখিব এটো জাস্ট এটা মনত ৰাখিবলগীয়া এটা মানে এটা ষ্টৰী টাইপে হয় বেলেগ এনেকুৱা একো ইয়াৰ লগত আনুষঙ্গিক কোনো ধৰণৰ বা ইয়াৰ সত্যতাৰ ক্ষেত্ৰত কোনো ইয়াৰ হেয়া নাই কোনো সংলগ্ন নাই ঠিক আছে এনেকে মনত ৰাখিব AMTM তাৰ পাছত যদি আমি আৰ্টিকেল চাবলৈ যাও তেনে হলে হ'ব কি আৰ্টিকেল 244 ক্লজ 2 আৰু 275 ক্লজ 1 যত কি দিয়া হয় গ্ৰান্টস দিয়া হয় স্পেশাল গ্ৰান্ট দিয়া হয় এইকেখন ষ্টেটৰ কাক দিয়া হয় অটোনমাস কাউন্সিলক এটা যদি আমি অসমৰ ক্ষেত্ৰত চাবলৈ যাও অসমৰ ক্ষেত্ৰত অটোনমাস কাউন্সিল কেখন আছে তিনিখন আছে আমি সকলোৱে জানো হেয়া হৈছে BTC তাৰ পাছত আহিব কাৰ্বি আংলং অটোনমাস কাউন্সিল আৰু নৰ্থ কাছাৰ অটোনমাস কাউন্সিল যেটো মই ইয়াতে এনেকে লিখি দিছো ডিমা হাসাও বুলি ঠিক আছে তাৰ পাছত যদি আমি AM এটো যদি আমি মিজোৰামৰ ক্ষেত্ৰত চাবলৈ যাও তেনে হলে কি হ'ব চাকমা লাই হাৰা ঠিক আছে চাকমা লাই আৰু এটা হ'ব কি মাৰা ঠিক আছে চাকমা লাই মাৰা হৈছে ইয়াৰে অটোনমাস কাউন্সিল দেন ত্ৰিপুৰা ক্ষেত্ৰত এটো একেবাৰে ইজি মনত ৰাখিবলগীয়া হেতু হৈছে ত্ৰিপুৰা অটোনমাস কাউন্সিল তাৰ পাছত যদি এটো যদি চাবলৈ যাও মেঘালয় ক্ষেত্ৰত আমি কেনেকে জানো যে খাসী গাৰো জয়ন্তীয়া আৰু একেখনে হৈছে অটোনমাস কাউন্সিল ঠিক আছে খাসী গাৰো জয়ন্তীয়া আৰু একেখনে অটোনমাস কাউন্সিল হৈ যায় The rule of law of the in the Indian context means that the president is the ultimate source of law. No person can be punished except for a breach of law established in the ordinary legal manner. The parliament is the supreme and can make any law and the judicial decisions are superior to the legislative status. Are শুদ্ধ উত্তৰটো হ'ব অপশন নম্বৰ B. Rule of law কোনে দিছিলে এটো দিছিলে AV ডায়েচিয়ে দিছিলে ঠিক আছে আৰু এভি ডাইএসসি ক্ষেত্ৰত তিনিটা কথা কৈছিলে যে আৰবিট্ৰাৰি পাৱাৰৰ এবসেন্স হ'ব লাগিব আৰু গোটেখিনি মানুহে কি পাব লাগিব যে কি কয় যিকোনো লৰ আগতে হেখিনি ইকুৱেলিটি বিফৰ ল হ'ব লাগিব আৰু এটা কথা কৈছিলে যে কনস্টিটিউচনৰ ক্ষেত্ৰত যিখিনি পাৱাৰস আমি বা যিখিনি ৰাইটস আমি মানুহখিনিক দিয়া হয় তাৰ সোর্স কি হ'ব কোর্ট হ'ব কিন্তু ইন্ডিয়াৰ ক্ষেত্ৰত এটো বস্তু নহয় ইন্ডিয়াৰ ক্ষেত্ৰত কনস্টিটিউশনে কি হয় সোর্স অফ দা ৰাইটস অফ ইন্ডিভিজুয়ালস হৈ যায় আৰু শুদ্ধ উত্তৰটো হ'ব অপশন নম্বৰ B 7 number which of the following statement regarding the office of profit is correct আৰু শুদ্ধ উত্তৰটো হ'ব যে the constitution prohibits the MPs and MLAs from the holding office of profits to ensure the independence of the legislature office of profit এই কাৰণে দিয়া হয় article 102 আৰু Article 102 আৰু Article 191 আন্ডাৰত এই কাৰণে দিয়া হয় যাতে এক্সিকিউটিভে লেজিসলেচাৰ ওচৰত এনেকুৱা ধৰণৰ কাম নকৰাই যিবোৰ বস্তু ক্ষেত্ৰত কি হয় ফাইনান্সিয়াল প্ৰফিট হৈ যায় Question number 8. The preamble of the Indian Constitution is considered to be key to the Constitution. Which of the following statements accurately describe the legal status? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব
It is a part of the constitution but has no legal effect independently of the parts. আৰু ইয়াতে যদি আমি চাবলৈ যাওঁ যে প্ৰিএম্বলৰ ক্ষেত্ৰত কি আছিলে প্ৰথমতে বেৰুবাৰী কেছত কোৱা গৈছিল যে it is not a part of the constitution. Then আকৌ আহিলে কেশৱানন্দ ভাৰতী কেছ তাতে কোৱা গ'লে it is a part of the constitution. কিন্তু এই প্ৰিএম্বলৰ আমি কিন্তু এমেন্ড কৰিব পাৰো ঠিক আছে it is এনেকুৱা নহয় যে আমি এমেন্ডমেন্ট কৰিব নোৱাৰো কাৰণ 42nd কনষ্টিটিউচন এমেন্ডমেন্টৰ দ্বাৰা আমি তিনিটা ওয়াৰ্ড সেকুলাৰ ইন্টিগ্ৰিটি আৰু সোশিয়েল এই বস্তু আমি ইনক্লুড কৰিছিলো প্লাস প্ৰিএম্বলৰ ক্ষেত্ৰত আকৌ লিগেল কিয় নহয় এইকাৰণে নহয় কাৰণ আমি এনফোৰ্স কৰিব নোৱাৰো ফান্ডামেন্টাল ৰাইটক আমি এনফোৰ্স কৰিব পাৰো কিন্তু এনেকুৱা নহয় আমি প্ৰিএম্বলৰ ক্ষেত্ৰত ক'ব নোৱাৰো যে মোৰ প্ৰিএম্বলত থকা ওয়াৰ্ডছ খিনি মোৰ কাৰণে কোনোবাই ধ্বংস কৰিলে বা বেয়া হৈ গ'ল বা কিবা এটা তেনেকুৱা হৈ গ'ল কাৰণে আমি যাব পাৰো কোৰ্টত সেইটো নহয় এটো কি হয় নন জাস্টিসিয়েবল হয় আৰু এটো লিগেলৰ ক্ষেত্ৰত কি হৈছে কোনো ধৰণৰ লিগেল ষ্টেটাস নাই Question number 9, which of the following is not a features of the parliamentary form of government of India? Are শুদ্ধ উত্তৰটো হ'ব এটা চাও অপচনত কি দিছে presence of the nominal and the real executive collective responsible to the executive to the legislature membership of the minister in the legislature and a fixed tenure of the prime minister are শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ D ঠিক আছে fixed tenure of the prime minister কাৰণ prime minister 5 বছৰটো fixed নহয় prime minister হেই যেটো টেনিয়ৰ থাকে লোকসভাৰ হে তিতিয়াহে তেওঁলোক কি কয় হে লোকসভাৰ টেনিয়ৰ হে 5 বছৰ হয় কিন্তু প্ৰাইম মিনিষ্টাৰ 5 বছৰ তেওঁলোক শাসন বা 5 বছৰ শাসন নকৰে তেওঁ যিকোনো মুহূৰ্ততে কি হয় যদি মেজৰিটি ভাঙি যায় প্ৰাইম কি কয় প্ৰাইম মিনিষ্টাৰৰ ক্ষেত্ৰটো কি হয় তেওঁ হেই লোকসভা হে ৰাজ্য লোকসভাৰ পৰা কি হ'ব বা গোটেই সদনখন কি হ'ব ভংগ হৈ যাব ইয়াতে এইটো বস্তু কনফিউজন কৰিব পাৰে আমি ভাবিব পাৰো না প্ৰাইম মিনিষ্টাৰটো 5 বছৰ থাকে যেটো লোকসভা থাকে কিন্তু নহয় লোকসভাৰ টেনিয়ৰটোহে 5 বছৰ বুলি ধৰি দিয়া গৈছিল কিন্তু প্ৰাইম মিনিষ্টাৰ কোনো ধৰণৰ ফিক্সড টেনিয়ৰ নাই Question number 10 the secular nature of the Indian constitution is the best reflected in the era শুদ্ধ উত্তৰটো হ'ব যে এতে আছে কি চাইলো আহো যে the state has its own official religion নহয় the state protects all the religions equally but does not interfere in religious matter the state discourages the practice of the religion in public and only the majority religion is given special status আৰু শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি কাৰণ আমি অলপমান আগতে প্ৰথম নে দ্বিতীয় নম্বৰ কোৱেশ্চনতে পাইছিলো যে সেকুলাৰ ক্ষেত্ৰত ইন্ডিয়ান কি হৈছে ইটো হৈছে কি পজিটিভ সেকুলাৰিজম ঠিক আছে আৰু কেনেকে পজিটিভ হয় যদি এখন ইন্ডিয়া হয় ঠিক আছে তেনে হলে ইয়াতে যদি হিন্দুইজম আছে খ্ৰীষ্টানিজম আছে ইছলাম আছে জৈনিজম আছে বুদ্ধিজম আছে ঠিক আছে বা আন যদি কিবা যদি এতে মিসেলিনিয়াস মই ধৰি দিছো যদি আন কিবা ধৰ্ম আছে তেনে হলে ইন্ডিয়াই সবকে প্ৰটেকচন ইকুৱেলি দিব ঠিক আছে হেকানে কি বুলি কোৱা হয় ইয়াক পজিটিভ সেকুলাৰিজম বুলি কোৱা হয় কিন্তু যদি ফ্ৰান্স চাবলৈ যাও হিৰা কি হয় নেগেটিভ হৈ যায় আৰু যদি ইউএছ হৈ যায় তেনে হলে কি হয় নিউট্ৰেল হৈ যায় হেকানে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি ইন্ডিয়াত যদিও সেকুলাৰিজম ওয়াৰ্ডটো প্ৰিএম্বলত সোমাইছে তাৰ মানে এটুৱে কি কয় সেকুলাৰিজম সোমাই কিনে এটু বস্তু দেখুৱা গৈছে যে ইন্ডিয়াৰ কোনো এটা ন্যাশনাল ধৰ্ম নাই ঠিক আছে ইয়াতে ইসলে ইন্ডিয়ান পলিটি 10টা কোৱেশ্চন যদি আপোনাৰ কিবা ডাউট আছে কমেন্ট সেকশনত নিশ্চয় হুটিব যদি ক্লাসটো চাই ভাল লাগিছে নিশ্চয়কৈ লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব নিশ্চয় নাপাহৰিব আমি আগলৈ লগ পাম আজিলৈ আহিছো ধন্যবাদ